എടാ എല്ലാവർക്കും കാണില്ലടാ, എല്ലാവർക്കും കാണില്ല, ഒരു സൈറ്റ് കാണുന്നുണ്ട്. এইটো হৈছে আমাৰ মাছৰ দোকান, চাইছে না কেইজনে কাটি আছে, এজন দুজন তিনিজন চাৰিজন পাঁচজন ছয়জন সাতজন আঠ দা চলি আছে, কেলা সাতটা দা চলি আছে, এইটো চাওক মাছ কটা চাই আপুনি পাগল হৈ যাব, ছপাক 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 সাতটা দা চলি আছে, আৰু আমাৰ মাছ লোৱা মানুহবিলাক কিমান আছে আপোনালোকক জাষ্ট দেখাই আছো, নাই মোৰ কিমান ভিৰ হৈ আছে, লাইটৰ কাৰণে ভালকে দেখাব পৰা নাই, কিন্তু ওপৰৰ পৰা চাই দেখাব যিটো চাই আছে, এই মাথাৰ পৰা লৈ গোটেই ভিৰ হৈ আছে, ইমান ভিৰ হৈ চাইছে, এইবিলাক সব মাছ ল'ব আহিছে, এই চুকেল লোকে একেবাৰে তামাম ভিৰ, তো গতিকে আপোনালোকে চাই থাকক, একেবাৰে ঝাপাক ঝাপাককে গাড়ী আছে চলমান, দুজন চাৰিজন ছয়জন আঠজন, আঠজন মানে মাছ কাটি আছে, চেল্ফ কৰি আছে আপোনাৰ দুইজন চাৰিজন পাঁচজন, বাহিৰত আছে তিনজন, দহজন মানুহে মাছ বিক্ৰী কৰি আছে, আঠজনে কাটি আছে, আৰু মাছৰ লাইনটো চাইছে নাই, এইটো হৈছে মাছৰ লাইন, এটাৰ পিছত এটা ল'ব আৰু কাটিব, এটাৰ পিছত এটা ল'ব আৰু কাটিব, তো বলক আপোনালোকক অকণ জাষ্ট বাহিৰৰ পৰা দেখাও কেনেকুৱা দেখায় বলকচোন, নাই জাষ্ট ইয়াৰ পৰা অকণমান দেখাম, এইটো মাছৰ পিচবিলাক যে পৰি আছে একেবাৰে, কিমান কিমান ভিৰ হয় আপোনালোকক বিলিভ কৰিব নোৱাৰে চাগে, নিশ্চয় মই আপোনালোকক বাহিৰত দেখাম যে কিমান মানুহ আছে, কিমান মানুহে মাছ লৈ আছে দেখাম, এই আমাৰ ইমান মাছ খাই নাজানো, গতিকে আপোনালোকে চাইছে ৰাস্তা ৰাস্তা ঘাট গোটেই ব্লক হৈ যায় ইমান সময়ত, ইয়াতকৈও বেছি ভিৰ থাকে, আজিতো বহুত বহুত কমেই, মই আপোনালোকক দেখাই আছো আজি, কাৰণ ময়ো টাইম নাপাওঁ ভিডিঅ' বনাবলৈ, সময় নাথাকে, পুৰা মই বিজি হৈ থাকোঁ, তো গতিকে আজি অকণমান জাষ্ট বনাব সময় পাইছোঁ, তো ইয়াত চাওক না মানুহৰ ওপৰত মানুহ পৰি আছে, এয়া কিহৰ কাৰণে আছে নজানে নাই, এইবিলাক চিৰিপ মাছৰ কাৰণে ৰখি আছে, মাছ কাটা হ'লেই গুচি যাব চাওক, মই আপোনালোকক জাষ্ট দেখাই আছোঁ চাইছে নাই কিমান ভিৰ হৈ আছে, চাইছে নিজৰ নিজৰ মাছখিনি নিজে নিজে ধ্যানত আছে, আৰু এইটো হৈছে আমাৰ মেনেজাৰ হাবিত কাকা চাইছে নাই, বিৰাট মৰমীয়া মেনেজাৰ, সেইকাৰণে চবেই ছাপোৰ্ট কৰে, তো গতিকে কিমান ভিৰ হৈছে মাছ চাওক, মাছ দেখাব পৰা নাই কাৰণ মই ভিতৰত সোমাব পৰা নাই, আপোনালোকক মাছ দেখাম কেনেকুৱাকে, ইমানেই ভিৰ যে দোকানটো যে মই নিজে সোমাই যাম আপোনালোকক মাছ দেখাম সেই গেপটোও নাই, চাই আছে, গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, মই নিশ্চয় অসমত এদিন হ'লেও মাছবিলাক নিম, কেৰেলা মাছবিলাক আপোনালোকক খুৱাম, আশা ৰাখোঁ আপোনালোকক খুৱাবৰ কাৰণে পাৰিম বুলি, কিন্তু আপোনালোকৰ ছাপৰ্ট লাগিব, চবেই ছাপৰ্ট কৰিব লাগিব, তেতিয়াহে মাছকেইটা লৈ যাব পাৰিম, অ'কে।